এন্ধাৰত সাপ। কবি হীৰেণ ভট্টাচাৰ্য। মই এন্ধাৰ সোপানেৰে গৈ আছো, গোপনে গোপনে গৈ আছো। সন্মুখত আকবাক এডাল সাপ, আৰু এটা ধাপ, আৰু এটা মাথোন ধাপ। পাৰ হম বগা কলা পাহ কটা সাপ। মোৰ চিকমিক তৰোৱালে খুলিব নোৱাৰে দেখোন লোহাৰ খাপ। আৰু এটা ধাপ, আৰু এটা মাথোন ধাপ। প্ৰেমৰ ভোমোৰাৰ পাখিৰ নীলাত মোৰ বিষাদ বিষণ্ণ হাত। আৰু এটা ধাপ, আৰু এটা মাথোন ধাপ। সন্মুখত আকবাক এডাল ভয়াল সাপ।